সেই দৰ্শক এখন আজি মজা গাড়ী ল'ব গৈ আছো যিখন হ'ব ছেকেণ্ড হেণ্ড ছুপাৰ কাৰ এখন মানে ছুপাৰ কাৰততো জানে কিমান দাম কৰৰত টকাত গুচি যায় কিন্তু আজি এখন এনেকুৱা ছুপাৰ কাৰ আমি কিনিছো ছুপাৰ কাৰ মোটামুটি ছুপাৰ কাৰখন 10 লাখ মান অলপ তাতকৈ অলপ বেছি আৰু তো সেই ছুপাৰ কাৰখনে এতিয়া আমি ডেলিভাৰী ল'ম আৰু গাড়ীখন লৈছে ধুনু বাপাই Yes. আৰু এটা বস্তু দেখাও এই লেবু চাকচোন লেবু চেবু নাই এটা লেবু নাই ছুপাৰ কাৰ যিহেতু ল'ব তো লেবু আৰু ক'ত থাকিব লেবু নাথাকে না তো বলক এতিয়া ছুপাৰ কাৰখন মানে আনবক্সিং কৰিব লাগে গাড়ীখন মানে দূৰৰ পৰা আহিছে দিবৰ কাৰণে সব কেছ পইচাত লৈ গৈছে গাড়ীখন ট্ৰান্সফাৰ কৰিলে হ'ল জাষ্ট আৰু গাড়ীখন সেই পাৰ্টিয়ে লৈ আহিছে আমি এতিয়া গাড়ীখন ডেলিভাৰী ল'ব লাগে তো হাজোৰ ফুল লাইনলৈকে গৈ আছো এখন গাড়ী একোৱেই নহয় এখনৰ তুলনাত ছুপাৰ কাৰ ল'ব যাই আছো ভাই ছুপাৰ কাৰ ল'ব যাই আছো কৈ চাবি বলক ছুপাৰ কাৰ লৈ আহো আজি গাড়ীখন মই গম পাইছো অলপমান গেছ কৰি দিওঁ আপোনালোকক ভাই তিনিটা অপশ্যন দি কি হ'ব পাৰে মিনি কুপাৰ হ'ব পাৰে দেশীয় বন্তি হ'ব পাৰে নহ'লে বা অডিৰ কিবা হ'ব পাৰে আৰু য়েছ কিন্তু ছুপাৰ কাৰ হ'ব আৰু আমি এই কাৰণে হাজোৰ ফুল লাইনত গৈ আছো কাৰণ গাড়ীখন কোনো ডিলাৰৰ পৰা লোৱা নাই ডাইৰেক্ট যিহেতু কাষ্টমাৰৰ পৰা লৈছো তো আমি ফুল লাইনত গৈ পিনে ডেলিভাৰী ল'ব লাগিব গাড়ীখন এইগিলাত লাগি যায় নেকি ক'ৰবাত আহোঁতে চাপত ভাই কৈ দিয়া নিম গাড়ীখন ঘূৰি আহিব লাগিব আহিব লাগিব লাগি যাব দেখোন এইগিলা লাইফত মানে আজি চবতকে ওচৰত গাড়ী ডেলিভাৰী ল'ব গৈ আছো জাষ্ট 4 কিলোমিটাৰ মান আগত ফুল লাইনলৈকে ভাই কালাৰটো কি কৈ দি অলপ কৈ দি কালাৰটো দৈ কালাৰ এইগিলাত কিন্তু লাগি যাব দেই 100% লাগি যাব আহোঁতে ছুপাৰ কাৰ বুলি ক'লে মনত কিবা এটা বেলেগ আৰু কাৰ্তিকেও ছুপাৰ কাৰ চলাব নাই ময়ো চলাব নাই তাতে আৰু আমাৰ লগত চলি আছে কাৰ্তিকে ল'ব ছুপাৰ কাৰ এখন মই চলাই আহিম আহোঁতে মজা লাগিব দেই তই চলাই পাইছা আগত ছুপাৰ কাৰ নাই পোৱা এখানে বাছ চলাব লাগিব এতকো লৈ আহিলো না কি বংশৰত বঢ়িয়া ছুপাৰ কাৰ আহি আছে গাইছ ভালকে চাব যদিও মানে ছেকেণ্ড হেণ্ড কিন্তু ভাই ছুপাৰ কাৰ গাড়ীখন বিচাৰি ক'ত পালি ইমান কমত ছুপাৰ কাৰ বিশ্ববিদ্যালয় মোক বিচাৰি দিছে গাড়ীখন এই দিল্লীত বোলে মোৰ ডাক্তৰক আছিল গাড়ীখন আমাৰ লগৰ কেইটামানো আহিছে সেই গাড়ীখনত গৈ আছে সিহঁতকো লৈ আহিছোঁ যিহেতু আমি লগৰ গোটাই মাখা না গাড়ীখন ডেলিভাৰী আকৌ লগে লওঁ বোলো এই বিশ্ববিদ্যালয় তাতে আছে বিশ্ববিদ্যালয় এখন গাড়ীতে আছে বিশ্বই চলি থকা গাড়ীখনো বঢ়িয়া না ফৰ্ডৰ গাড়ী এখন 1.6 লিটাৰৰ বোলে বম পাৰ আছে বোলে মাইলেজ পাই বোলে এখন গাড়ী 25 মান দিয়ে বোলে ডিজেল না বঢ়িয়া গাড়ী লৈছে কিন্তু এইখন ছুপাৰ কাৰ ধীৰাজ দেখছা তই কালাৰিং হয়নে নাই গাড়ীগিলা ৰঙা হালধা নীলা কিন্তু ই ভাই লাকি বগা ছুপাৰ কাৰ বাছি ক্ৰীম কালাৰৰ ক্ৰীম টাইপৰ মানে অলপ কালাৰটো বিশ্ব ভাই গাড়ীখন ক'ত আছে ছুপাৰ কাৰ চলাব লাগিব আজি তোৰ গাড়ীখন কিন্তু বঢ়িয়া গাড়ী তো ভাই ফোন প্ৰথমে কংগ্ৰেচুলেশ্যন গাড়ীখন লোৱাৰ কাৰণে ইখন গাড়ী সিদিনা লৈছিলে ল'ব বেছি দিন হোৱা নাই বেচেৰাই বহুত কষ্ট কৰে কষ্ট মানে কি লেবুখিনি ছাপ্লাই দিব যোৱাটোৱে কষ্ট বৰ্ডাৰ পাৰ কৰিব লগা হয় ইমান লেবু স্মাগলিং টাইপৰ মাল লৈ যায় না এত ঘৰৰ লেবু তো এখন থাকিল ইয়াতে আজিৰ পৰা স্কৰপিয়ন থাকিল এতিয়া আমি ছুপাৰ কাৰ দেখুৱাব গৈ আছো মানে ডেলিভাৰী ল'ব গৈ আছো তো এইখনে আমাৰ কাৰ্তিক ভাইৰ ছুপাৰ কাৰ তো লগতো অলপ চাব পাৰে লগ জিলকি আছে তো এনেকুৱা মানে কি এখন গাড়ী হ'ব পাৰে আৰু কাপোৰ মানে সেনেকৈ আনা নহ'ল তো অলপ বিচনা চাদৰে দি দিয়া হ'ল এতিয়া আনবক্সিং হ'ব এই গাড়ীখন মোৰ বহুত সপোন আছিলে এই গাড়ীখন লোৱা বহুত বেছি সপোন আৰু কিমান মান গেল গাড়ীখনৰ দাম এই দামটো নকদে আৰু দে হ'ব দে আনবক্সিং কৰিব লাগে এতিয়া কৰিব লাগে আনবক্সিং কৰিব লাগে এতিয়া গাড়ী বহুত এটা সপোনৰ মানে অন্তত আৰু এতিয়া গাড়ীখন ফাইনেলি ছুপাৰ কাৰ 1 2 3 এইখনে হৈ গ'ল ছুপাৰ কাৰ আমাৰ ধুনু বাপাৰ এইখন হ'ল ফৰ্ডৰ গাড়ী এয়া ফৰ্ড ফিগো তো ভাই হেপি না বহুত হেপি মই এখন গাড়ীক লৈ আৰু সেই গাড়ীখন লোৱাৰ কাৰণ মানে এটাই এই গাড়ীখন আমি খানা চানা খাব গ'লে কেতিয়াবা লৈ যোৱা যায় মোৰখনো লৈ যোৱা যায় কিন্তু এই গাড়ীখনৰ অৱস্থা মানে বেয়া হৈ গৈছে খানা খাই চাব নেকি ডিকিটো তো গাড়ীত ডিকি চাব পাৰে এই খানাৰ বস্তু চস্তু সোমাই এতিয়াও খৰি চৰি আছে এইবিলাক খানা চানা খোৱাৰ কাৰণে ডিকিটোৰ মানে অৱস্থা নাই এইখন মানে এতিয়া 7 চিটাৰত পৰা নাই 5 চিটাৰ হৈছে এইটো মানে গোটেই কমপ্লিট খানা খোৱা চেটা হৈ গৈছে আৰু গাড়ীখন জয় তই লৈ যোৱা যায় না খানা খাবা এইবিলাক সিদিনা ক'ৰবাত লাগছিও স্ক্ৰেচ চেচ পৰি অৱস্থা নাই গাড়ীৰ ই মানে এটা প্লেন কৰিছিল যে এই গাড়ীখনৰ পুৰা চকা টকা ওলাই পিনে গ্লাছ চাছ কিবা কিবি বনাই অলপ মডিফিকেশ্যন কৰিম বুলি কিমান মান টকা জমা কৰিছিলি কৰিছিলোঁ আৰু ভাল পইচা এটা জমা কৰিছিলোঁ মানে কমেই বেছিও নহয় আৰু সেই জমা কৰা পইচাটো দি মই ইয়াক মডিফিকেশ্যন কৰিব মানা কৰিলোঁ যে এইবিলাক মডিফিকেশ্যন কৰি লাভ নাই এই চাকাও চলিব এই চাকাও চলিব এখন গাড়ী লোৱা যাওক নেকি তো ভাবি এই ফৰ্ড ফিগোখন লোৱা গ'ল আমাৰ খানা চানা খোৱাৰ কাৰণে সুবিধা হ'ব আৰু বঢ়িয়া আজিও খানা খাম এই গাড়ীখনে লৈ আহিম তো এখনত খানা খোৱা নহ'লেও এই গাড়ীখন জয় তই লৈ যাম আৰু এই পাকে ধুনীয়া মাইলেজ দিব ডিজেল গাড়ী না ডিজেল গাড়ী বঢ়িয়া ডিজেল না ফুল মাইলেজ দিব মোটামুটি কিমান মান দিব পাৰে মাইলেজ 25
25 মান দিব আৰামছে। বিশ্ব বিজাল তো এই বিশ্ব বিজাল ইয়ে গাড়ীখন বিচাৰি বিচাৰি ওলাইছে আৰু কোনো দিল্লীত ডক্টৰৰ গাড়ী নহয় এখন দিল্লীত ডক্টৰৰ ছুপাৰ গাড়ী নহয় জাষ্ট এটা সাসপেন্স মই মানে ভিডিঅ'টো বনাবৰ কাৰণে জাষ্ট আপোনালোকক সেই কৰিলো একদম বেয়া নাপাব আৰু গাড়ীখনৰ ফিচাৰ্ছ দেখাইছো পোন প্ৰথমে ডিকি দেখুৱাইছো ডিকিটো লাগিব আমাক খানা খোৱাৰ কাৰণে আৰু পুৰা ডেছ কেম লাগি আছে জাষ্ট কানেকশ্যন দিলে হ'ল তো কানেকশ্যন দিয়া নাই গাড়ীখনৰ মালিক যোন আছিলে সি লগাইছিলে মানে কানেকশ্যন দিয়া নাই গাড়ীখনৰ চাবি পাত চাওক না কেনেকুৱা এটা অদ্ভুত চাবি কিবা 3টা মান লক আছে যদিও মানে গাড়ী পুৰণা ফিচাৰ্ছ আছে কিছু ভিতৰৰ পিনে এনেকুৱা নালাগে যে আমি ইমান পুৰণা গাড়ী এখনত বহি আছো গাড়ীখনৰ ছেটআপটো এনেকুৱা মানে আৰু যিখিনিত মানে ড্ৰাইভিং কৰে আৰু 67,000 ৰানিং হৈছে গাড়ীখন ডিজেল গাড়ী না আৰু মাইলেজটো বহুত ধুনীয়া দিব এচি আছে সোনিৰ ডিসপ্লে লাগি আছে ইয়াৰ ডিসপ্লেখন টাচ স্ক্ৰীন হয় সোনিৰ হয় আৰু বেক সাইডে এইখিনিয়ে স্পেচ আছে আৰু বেক সাইডে হল বল আৰু ইমানো মানে ঠেক নহয় বক্স গিটাও সোনিৰে হয় বক্স পুৰা সোনিৰ বক্স লাগি আছে একদম ধুনীয়া সাউন্ড হ'ব এইবিলাক লাইট চাইটটো আৰু নৰ্মেল বাৰু আৰু এই ডেছ কেমৰ এইটো মানে কানেকশ্যন দিয়া নাই এইটো কানেকশ্যন দিব লাগিব এইবিলাকে আৰু তো ডেছ কেমৰ মানে এখন আৰু লগোৱা নাই এই কেমেৰাটো ইয়াতে লাগি আছে এখন ফিট কৰিব লাগিব ইয়াতে ফিট কৰি দিব লাগিব এখন ফিট কৰা নাই এখন লগে লবি ভাই আৰু এটা ধুনীয়া গোন্ধ এটা আছে পাইছা না গোন্ধটো কি বস্তু এইটো দিছি নাকি গাড়ীখনৰ লগত অডিয়েন্সে না পাইছি না বা আনেবা তো ৰিমোট এটা আছে এম্বিয়েন্ট লাইট লাগি আছে তলৰ বিলাকত ধুনীয়া কালাৰিং জ্বলিব এতিয়া দেখা নাপায় বাৰু দিনত ৰাতি জ্বলালে দেখা যাব এতিয়া বলক গাড়ীখন টেষ্ট ড্ৰাইভ লওঁ 5টা গিয়াৰৰ হয় তো পিকআপ দি চাওঁ কেনেকুৱা পিকআপ লয় ওয়াও পিকআপ আছে চোন গাড়ীৰ ওয়াও গাড়ীৰ পিকআপ আছে দেই গাড়ী পুৰণ হ'ব পাৰে পিকআপ মজা পিকআপ আছে 3 নম্বৰ এচিতে এনেকুৱা পিকআপ 3 নম্বৰ গিয়াৰত 100 উঠিয়ে গেল আৰু এচিও চলি আছে গাড়ীত পুৰা বছে টানি লৈ গৈছে ব্ৰেক এলে শিলং যাব পাৰিম না শিলং যাব পৰা যাব একদিন ট্ৰাই কৰিম দে ট্ৰাই কৰিম আৰু আপাৰ আসাম যাই থাকিব পাৰিম কিন্তু আপাৰ আসাম যাব পৰা যাব সিধা ৰাস্তা হ'ব না ৰাস্তা না হাইৱে ৰিক্স নাই কিন্তু যিমান যে হ'লেও পুৰণা গাড়ী না পাহাৰীয়া যিটি জাগাত নিয়াটো উচিত বুলি মই নাভাবো হ'লেও আমিতো আৰু ইমান দূৰত নাযাওঁ না এখন গাড়ী লৈ পিনে আমি কেতিয়াবা গাঁৱত চলালো বা খানা চানা থাকিল সব ভৰাই দিলো ভাই যি ভৰাই দি সব ভৰাই দি লেতেৰা কৰি পচা কৰি সব ভৰাই দি পুৰা ডাউট থাকব সেই হিচাপত মানে এই গাড়ীখন ব্যৱহাৰ হ'ব আৰু বিশ্ব বিজালে গাড়ীখন আহোতে বোলে 150 মানত চলে আহিছে হাইৱে চালান তালান লগে নানলি হ'লা হাও ওই পাছ চলিল চোন ইফালে আছে এ উল্টা বে মই ইফালে চলে দিছো ইফালে আছে সিগন্যাল লাইট সম্পূৰ্ণ উল্টা আৰু বনে ইয়াতে খুলবা লাগে আগৰ বনেট খান তলেদি নুখুলে ইয়াতে খুলবা লাগে ইফালে মানুহ খুলি দিব লাগিব এই গাড়ীখন সম্পূৰ্ণ কাৰ্তিকে মানে নিজৰ পইচা দি লৈছি না বাকীখানটো আৰু ঘৰৰ পৰাই লোৱা গৈছে দেচোন এইখান মানে নিজৰ পইচা দি লৈছি আৰু এই গাড়ীখন বোলে দেউতাৰে গিফ্ট দিবি না দেউতাৰেও চলাব ভাল হ'ব এখন ডাঙৰখন নিবা অলপ যত বত পাই না বহুত প্ৰব্লেম পাই ডাঙৰখন চলে আৰু গাড়ীখন লোৱা বোলে যত ঘৰত গম নাপাই না গম নাপাই সাৰপ্ৰাইজ গাড়ীখন কালিয়ে কিনা গেছি কিনি পিনে গুৱাহাটীত আছিল গাড়ীখন আজি লৈ আহ গেলে নে অনলাইনত লৈ আহিলো আৰু ভিডিঅ'টো বনাবৰ কাৰণে এতিয়া গাড়ীখন কাৰ্তিকছৰ ঘৰত ৰাখাই নাছিল কালি আজিহে লৈ যোৱা যাব আৰু দেউতাৰে গালিয়ে দিয়ে নেকি তোক তাকেতো ঘৰত কোৱাই নাই মানে দেউতাই এইগিলা গাড়ী চাড়ী কিনাতকে ক'ব পিছফালে ৱাল কিখানে দিব পাৰিলো এনেকুৱাই আমাৰ দেউতাহঁতৰ মানে মাইণ্ডছেটটো কেনেকুৱা মই যদি 1 লাখ দি ধৰা এটা মোবাইল ললো আইফোন এটা ললো ঘৰত এতিয়া বাৰু বুজি পাই প্ৰথম কি কৈছিল জানানা এই অলপ ঘৰটো বানো অমুক কৰ চোতালত মাটি পেলো সেইগিলা ধান্দা আৰু নলবাৰীত একদিন মই ফাদাৰক কিবা খুৱাই আনিছিলো ৰেষ্টুৰেণ্ট এখনত 700-800 মান টকা বিল উঠি গৈছিল কি কৈছিল জানানা এই এখনি পইচা ঘৰত কিনি বজাৰ কৰি 3 দিন খাব পাৰিলো হয় সেনেকুৱা টাইপৰ আৰু কথাগিলা আমি আৰু ভাবো একদিনহে খাইছো সদায়তো নাখাওঁ গাড়ীখনত ইমানে ফিচাৰ্ছ আছে বাজেট হিচাপে ৰিভাৰ্ছ গিয়াৰো আছে আৰু ৰিভাৰ্ছ গিয়াৰো চাই ৰিভাৰ্ছ কেমেৰাও আছে এনেকৈ চাই বেক কৰিব পাৰি বহুত ফেচিলিটি আছে আৰু খুৰীহঁতে গমেই পোৱা নাছিল গাড়ী আনিব বুলি খুৰা কি ক'ব ঠিকে আছে দিয়া আনছি এতিয়া আৰু কি কৰি আৰু কিৰেটো কেটবা নৰি আৰু কথা নাই নিজৰ পইচা দি আনছি ভাই ভাবছিলো আপি যাবি পলাই লৈ আহিছো নেকি সেইকাৰণে ভয় কৰি আছিল এইপিনে আজি যি সোমালে আজিৰ পৰা আৰম্ভ হ'ব আৰু কাম খানা চলব না আজি চলব তো যিয়ে নহওক ভিডিঅ'টো অলপ বনাব চেষ্টা কৰিলোঁ ভিডিঅ'টো নবনালো হয় যিহেতু ল'লে আবার সৰু বস্তু এটা ল'লে আমি যিহেতু ছ'চিয়েল মিডিয়াৰে মানুহ তো কিবা এটা কৰা যায় আৰু তো এইখিনিতে ভিডিঅ'টো সমাপ্ত কৰিছোঁ এতিয়া খানা দিবি না ৰাতি দে বাই বাই কি তই কি খুলি আছা আৰু হ'ব মোৰ গাড়ী তাতে ভিতৰত চাৰ্জ ডাল আছে গম পাৱা নাই